নমস্কাৰ বন্ধু বান্ধৱীসকল ৱেলকাম টু ekuhipath মই আজি ekuhipathত আপোনালোকৰ কাৰণে লৈ আহিছোঁ কম্প্ৰিহেনশ্যন ইংলিছৰ কম্প্ৰিহেনশ্যনসমূহ আমি সকলোবোৰ এক্সামতে দেখা পাওঁ আৰু যিহেতু আপোনালোকৰ APSC আহি আছে APSC প্ৰিলিমছৰ কাৰণেও এইখিনি হেল্পফুল হ'ব বুলি মই এই ভিডিঅ'টো বনাইছোঁ চ' আহকচোন ডিছকাছ কৰোঁ Passage 1 to side ahok. Malnutrition most commonly occurs between the ages of 6 months and 2 years. ইয়াতে কি কৈছে এই প্যাসেজটোত আমি গম পাইছো ষ্টাৰ্টিংতে malnutrition wordটো পাইছো সো এই প্যাসেজটো malnutritionৰ ওপৰত হয় আৰু malnutrition মানে কি malnutrition মানে হৈছে lack of nutrient মানে deficiencies যেতিয়া হয় nutrition যেতিয়া properly এটা বাচ্চাই যেতিয়া ডাঙৰ হৈ আহোতে ধৰক সেই গ্ৰোইং ষ্টেজখিনি যেতিয়া nutrition proper nutrients খিনি নাপায় তেতিয়া বহুত deficiencies দেখা যায় আৰু তাৰ ফলত কি হয় malnutrition হয় কেতিয়া হয় বুলি কৈছে age of 6 months and 2 years 2 years সময়টো হ'ব পাৰে 6 months টো হ'ব পাৰে This happens despite the child's food requirements being less than that of an older child. So কি কৈছে যদিও এটা বেবিৰ আপোনাৰ কি হয় ফুড যিখিনি ৰিকুৱাৰমেন্ট থাকে সৰুতে একদম সৰুতে তেতিয়া ইমান বেছি ৰিকুৱাৰমেন্টটো নাথাকে হয় নে নহয় তেওঁলোকেতো সকলো বস্তু নাখায় অকল মানে আপোনাৰ কিছুমান বস্তুহে তেওঁলোকে খায় ষ্টিল কি কৈছে ষ্টিল তেওঁলোকৰ কিন্তু মেলনিউট্ৰিশ্যন হোৱা দেখা যায় আৰু ইয়াতে কম্পেয়াৰ কৰিছে older চাইল্ডৰ লগত কাৰণ older চাইল্ডে গোটেইখিনি খাব পাৰে বাট সৰু এটা যেতিয়া গ্ৰোইং ষ্টেজত থাকে সৰু বেবী এটা ধৰক 1 year 6 months তেতিয়াতো তেওঁলোকৰ ৰিকুৱাৰমেন্ট একদমেই নাথাকে ষ্টিল কিন্তু মেলনিউট্ৰিশ্যন হোৱা দেখা যায় Malnutrition is often attributed to poverty. So আমি কি বুলি কওঁ in general আমি যেতিয়া শুনো এই wordটো malnutrition wordটো যেতিয়া আমি শুনো আমি কি বুলি কওঁ আমি কওঁ যে malnutrition কিয় হৈছে কাৰণ ভালকে খাব পৰা নাই poor হয় তেওঁলোক মানে হেয়া poverty related problems বুলি আমি ভাবি লওঁ malnutritionটো এটা poverty related problems বুলি আমি ভাবো but এই প্যাসেজটোত ৰাইটাৰজনে কৈছে যে অকল poverty কাৰণে কিন্তু malnutrition নহয় এনেকুৱা নহয় যে malnutritionটো মানে poverty হ'লে malnutrition হ'ব according to the writer কিয় হয় চাওঁ আহকচোন তেওঁ ৰিজনটো দিছে ইয়াতে but it has been found that even in households where adults eat adequate quantities of food more than 50% of children under 5 do not consume enough food so কি কৈছে ইয়াতে এতিয়া ধৰক যাৰ ঘৰত আপোনাৰ একো পভাৰ্টি বা পুৱাৰ নহয় তেওঁলোক যাৰ ঘৰত এডুকেট এমাউণ্ট অফ ফুড আছে য'ত এডাল্টছ বিলাকে মানে ডাঙৰ বিলাকে য'ত প্ৰপাৰ কোৱান্টিটি তেওঁলোকক যিমান কোৱান্টিটিৰ ফুড লাগে সিমান কোৱান্টিটিৰ ফুড খাই আছে ষ্টিল কি কৈছে more than 50% of children under 5 5 বছৰৰ তলৰ বহুত চিলড্ৰেনৰ মানে more than 50% কৈছে ন কি কৰে তেওঁলোকে কিন্তু প্ৰপাৰ ফুড কনজিউম কৰা নাই যেনেকৈ older বিলাকে যেনেকৈ এডাল্ট বিলাকে প্ৰপাৰ কোৱান্টিটি অফ ফুড খাই আছে সেই younger খিনি কি কৰিছে সেইখিনি কিন্তু enough food consume কৰা নাই The child's dependence on someone else to feed him/her is primarily responsible for the malnutrition. So ইয়াতে অথৰে ৰিজনটো দিছে কিহৰ কাৰণে malnutrition হৈছে poverty কাৰণে হোৱা নাই বুলি কৈছে কিহৰ কাৰণে হৈছে বুলি কৈছে child's dependence on someone else to feed. So কি হয় সৰু বেবী এটাৰ সদায় কি থাকে ডিপেন্ডেন্সি থাকে হয় নে নহয় তেওঁলোকে নিজেতো খাব নোৱাৰে তেওঁলোকে সদায় মানে কাৰোবাৰ ওপৰত ডিপেন্ড কৰে আৰু সেই ডিপেন্ডেন্সিটো কাৰণে একচুয়ালি malnutrition হৈছে বুলি কৈছে কাৰণ হে ফিড যেতিয়া কৰে তেওঁলোকক যেতিয়া খুৱাই প্ৰপাৰ কোৱান্টিটিত বা খাব পাইছে নাই সেই ৰিজনটো কাৰণে একচুয়ালি malnutrition হোৱা বুলি ইয়াতে ৰাইটাৰে কৈছে very often the mother is working and the responsibility of feeding the young child is left to an older sibling so আজিকালি কি হৈছে আপোনাৰ আজিকালি হৈছে মাক বিলাকে আপোনাৰ মই এটো কোৱা নাই যে অকল অফিসতে কাম কৰিব যে সকলোবোৰে কি কৰে ওয়াৰ্কিং হয় মাক বিলাকেও কাম কৰিব লগা হয় ডেইলি লেবাৰও আছে কিছুমান জুনে ঘৰখন চলাবৰ কাৰণে কাম কৰিব লগা হৈ যায় হয় নে নহয় সো মাকে কি কৰে ৰাতিপুৱাই কামলৈ ওলাই যায় আৰু সৰু যিটো একেবাৰে সৰু বেবী আছে ধৰক তো কি কৰে সেই বেবিক মানে আপোনাৰ older siblings ককায়েক বায়েক তেনেকুৱা কৈ থৈ যায় যে তোমালোকে খুৱাই দিবা তোমালোকে ফিড কৰি দিবা যি বনাই থৈ যায় সেইখিনি খুৱাই দিব কয় বাট প্ৰবলেম কি হয় সেই older siblingসেও প্ৰপাৰলি বুজি নাপায় যে কিমান কোৱান্টিটি অফ ফুড তেওঁলোকক একচুয়ালি দিব লগা হয় ইয়াতে একচুয়ালি ৰাইটাৰে হেতুৱে কৈছে যে যেহেতু মাক সকলেও কাম কৰিব ওলাই যায় যিখিনি খাব লগা হয় যিখিনি কোৱান্টিটি সেই সৰু বেবিটোৱে পাব লাগে সেইখিনি তেওঁলোকে নাপায় It is therefore crucial to increase awareness. So আমি কি কৰিবলৈ কৈছে it is therefore crucial to increase awareness. আমি awareness create কৰিব লাগে regarding the child's food needs and how to satisfy them. So
ৰাইটাৰৰ মতে কি কৈছে ৰাইটাৰৰ মতে আমি চাইল্ডৰ নিডটো ফুডৰ নিডটো কিমানখিনি কোৱান্টিটি খালে তেওঁলোকৰ পেট ভৰিব কনজিউম কৰিলে তেওঁলোকৰ এনাফ হ'ব সেইখিনি আমি জনাটো দৰকাৰ সেইটোৰ কাৰণে আমি এৱেৰনেছ ক্ৰিয়েট কৰিবলৈ এৱেৰনেছ প্ৰগ্ৰেম পাতিব লাগে আৰু সিহঁতি কিমানখিনি খায় কিমানখিনি এমাউণ্ট খায় সিহঁতি ছেটিছফাইড হ'ব চ' সেইখিনি বস্তু আমি এৱেৰনেছ প্ৰগ্ৰেম কিছুমান পাতি আচলতে মাদাৰকে হওক বা ঘৰত যোনে তেওঁলোকক ফিড কৰিব সেইখিনি তেওঁলোকক আচলতে জনোৱাটো দৰকাৰ চ' আহকচোন কুৱেশ্যনছখিনি চাই লওঁ কুৱেশ্যন 1ত কি আছে আমাৰ চাওঁ আহক According to the passage, malnutrition in children can be reduced. So, ইয়াতে কৈছে malnutrition in children can be reduced. আমি কেনেকে reduce কৰিম বুলি কৈছে ইয়াতে হয়নে নহয় কেনেকে reduce কৰিম malnutrition. 8 আছে if the children have regular intake of food. এইটো নহ'ব কাৰণ আমি ৰেগুলাৰ ইনটেক অফ ফুড যেনিবা দিমেই ৰেগুলাৰ ইনটেক অফ ফুড দি যদি আমি খুৱাই আছোঁ বাট আমি নাজানোৱেই কিমান খুৱাব লাগে কিমান কোৱান্টিটিত খুৱাব লাগে তেতিয়াতো একো লাভ নহ'ব চ' এইটো নহ'ব বিট আছে আফটাৰ দে ক্ৰছ দ্য এজ অফ 5 তেনেহ'লেতো একেবাৰে নহ'ব অলৰেডি মেলনিউট্ৰিশ্যন ডেফিচিয়েঞ্চিজ হোৱা ষ্টাৰ্ট হৈ যাব চ' এইটো একদমেই নহয় বিটো চিট আছে আমাৰ ইফ দ্য ফুড নিডছ অফ য়ংগাৰ চিলড্ৰেন আৰ নোন আৰু ডিট কি আছে আমাৰ ইফ দ্য ৰেচপনচিবিলিটি অফ ফিডিং য়ংগাৰ চিলড্ৰেন ইজ গিভেন টু এডাল্টছ এইটো নহ'ব অকল ৰেচপনচিবিলিটি দিলেও নহ'ব ফুডটো কিমান তেওঁলোকে খাব কিমান কোৱান্টিটিত সেইটো জানাটো দৰকাৰ চ' ইয়াতে কাৰেক্ট হ'ব আমাৰ চিটো ইফ দ্য ফুড নিডছ অফ য়ংগাৰ চিলড্ৰেন আৰ নোন আমি কি কৰিব লাগিব আমি ফুড নিডটো জানিব লাগিব তেতিয়াহে আমি এই প্ৰব্লেমটোৰ সলিউশ্যন বিচাৰি পাম Question 2 চাই লওঁ আহক According to the author, poverty is not the main cause of malnutrition but the fact that so author কি কৈছে author মতে আমি পেছেজটো পঢ়ি গম পালো যে poverty টো মেইন ৰিজন নহয় poverty টো এটা ৰিজন হ'ব পাৰে malnutrition but poverty টো মেইন ৰিজন হ'ব নোৱাৰে সেইটো কৈছে ইয়াতে মেইন কজ টো poverty নহয় but ইয়াতে কি মেনশ্যন কৰিছে আমি পেছেজটো এবাৰ চাই লওঁ আহক ইয়াতে কৈছে যে the child's dependence on someone else to feed him her is a primary responsible for malnutrition যেহেতু তেওঁ বেলেগৰ লগত ডিপেণ্ডেণ্ট হয় চাইল্ড এটা বেলেগৰ ওপৰত ডিপেণ্ডেণ্ট হয় খাবৰ কাৰণে বাট ৰিজনটো এপাৰ্ট ফ্ৰম পভাৰ্টি কথা মেনশ্যন আছে যে পভাৰ্টি হ'ব পাৰে বাট মেইন ৰিজনটো কি হয় ইয়াতে কৈছে ভেৰি অফেন দ্য মাদাৰ ইজ ৱৰ্কিং আৰু আজিকালি যিহেতু মাকবিলাকেও কাম কৰিব লগা হৈ যায় দ্য ৰেচপনচিবিলিটি অফ ফিডিং দ্য য়ং চাইল্ড ইজ লেফ্ট টু এন অল্ডাৰ চিবলিং আৰু যিহেতু সেই খুৱাবৰ কাৰণে সৰু বাচ্চাটো খুৱাবৰ কাৰণে কাৰ হাতৰ ৰেচপনচিবিলিটি দি থৈ যায় ডাঙৰ এল্ডাৰ চিবলিঙৰ হাতত আপোনাৰ ৰেচপনচিবিলিটি দি থৈ যায় বায়েকে হওক বা ককায়েকে হওক যাৰ ফলত কি হৈছে সেই চাইল্ডটোৰ কিমানখিনি ফুড নিড আছে সেইটো একচুৱেলি সিহঁতি ভালকে গম নাপায় আৰু সেই চাইল্ডছৰ নিডটো যেতিয়া ফুড নিডটো যেতিয়া ফুলফিল নহয় তাৰ ফলত মেলনিউট্ৰিশ্যন হয় এতিয়া ইয়াতে অপশ্যনছখিনি আছে চাই লওঁ ওৱানত আছে টেকিং কেয়াৰ অফ য়ংগাৰ ওৱান্স ইজ নট এ প্ৰায়ৰিটি ফৰ দ্য ৱৰ্কিং মাদাৰ্ছ বিট আছে awareness of nutritional needs is not propagated by the public health authorities আৰু যিহেতু পেছেজটোত পাব্লিক হেল্থ অথৰিটিজৰ কথা নাই নাম্বাৰ 2টো ডাইৰেক্টলি আমি গম পালোঁ এইটো ৰং হ'ব তাৰপিছত ইয়াতে চিলেক্ট দ্য কাৰেক্ট আনচাৰ ইউজিং দ্য কোডছ গিভেন বিল' যিহেতু দুটা ষ্টেটমেণ্ট দিছিলে কাৰেক্ট কোনটো হয় যেনেকৈ 8 1 only B 2 only C both 1 and 2 neither 1 nor 2 so আমি কি গম পালো ইয়াতে 1 টো কাৰেক্ট হ'ব taking care of younger ones is not a priority for working mothers কাৰণ মাকবিলাকৰ কি হয় তাহাঁতিও বাউণ্ড হয় তাহাঁতিও কাম কৰিব লাগে যাব লগা হয় যাৰ ফলত কি হয় সেইটো প্ৰায়ৰিটি নহয় বেবিক যে থৈ যায় বেবিক যে খুৱাব লাগিব বা সেইখিনি তেওঁলোকৰ প্ৰায়ৰিটি নহয় আৰু য়ংগাৰ ওৱান্সক কাৰ হাতত থৈ যায় অল্ডাৰ চিবলিংছৰ হাতত থৈ যায় যাৰ ফলত কি হয় তেওঁলোকে ফুড যিখিনি প্ৰপাৰ ফুড লাগে সেইখিনি প্ৰপাৰলি কনজিউম নকৰে আৰু কিছুমানৰ ক্ষেত্ৰত মেলনিউট্ৰিশ্যন দেখা পোৱা যায় চ' 1টো যিহেতু আমাৰ কাৰেক্ট আমি অপশ্যন A2 কাৰেক্ট বুলি দিম বিকজ ইয়াতে 1 অনলি আছে চ' এইটো কাৰেক্ট হ'ব পেছেজ 2টো চাই লওঁ আহক হি ৱাকড ছেভেৰেল মাইলছ ডেট ডে এজন মানুহৰ কথা কৈছে ইয়াতে আৰু তেওঁ কিমান দূৰ খোজকাঢ়িছে ছেভেৰেল মাইলছ তেওঁ খোজকাঢ়িছিল সেইদিনা বাট কুড নট গেট এনিথিং টু ইট তো কি কৰিছিল তেওঁ একচুৱেলি খাবৰ কাৰণে একো বিশেষ পোৱা নাছিলে অৰ ড্ৰিংক এক্সেপ্ট চাম ড্ৰাই ব্ৰেড এণ্ড চাম ৱাটাৰ কি পাইছিলে এখন শুকান ব্ৰেড পাইছিলে আৰু অলপ ৱাটাৰ পাইছিলে যোনখিনি চাফিচিয়েণ্ট কিন্তু নাছিল তেওঁৰ কাৰণে উইচ হি গট ফ্ৰম কটেজাৰ্ছ এণ্ড ফাৰ্মাৰ্ছ আৰু কাৰ পৰা পাইছিলে তেওঁ পাইছিলে কটেজাৰ্ছৰ পৰা বা ফাৰ্মাৰ্ছৰ পৰা তেওঁ সেইখিনি পাইছিল কি পাইছিল ড্ৰাই ব্ৰেড আৰু অলপমান ৱাটাৰ As night fell, he slept under a haystack lying in a meadow.
ইয়াতে কি কৈছে যেতিয়া ৰাতি হ'ব ষ্টাৰ্ট কৰিলে তেওঁ ক'ত শুলে তেওঁ শুলে হেষ্টেক মানে হৈছে আপোনাৰ piles of dry grass এটা ড্ৰাই গ্ৰাছ বিলাক গোটাই যেতিয়া এটাৰ পিছত এটা এনেকে থৈ দিয়ে ন তেতিয়া কি হৈছে হেষ্টেক হৈছে তাত আপুনি মানে এনেকে বাগৰিবও পাৰে শুবও পাৰে মানে লাইং ইন আ মেডো আৰু মেডো মানে কি হৈছে মেডো মানে হৈছে একদম অপেন ফিল্ড বহুত ডাঙৰ যে থাকে একদম গ্ৰীনাৰী চাৰিওফালে ডাঙৰ অপেন ফিল্ড সেইবিলাক হৈছে মেডো He felt frightened at first. So ফাৰ্ষ্টতে যেতিয়া অকলশৰে আছিলে গোটেই অপেন স্পেচ এটাত তেতিয়া তেওঁ ফাৰ্ষ্টতে কি লাগিছিল ফাৰ্ষ্টতে তেওঁ অলপমান ভয় লাগিছিল For the wind blew awfully over the empty fields আৰু যিহেতু মেডোজ বিলাক ডাঙৰ ডাঙৰ অপেন ফিল্ডছ হয়নে সো তাতে কি হৈছিলে যেতিয়া তেওঁ অকলে আছিলে তেওঁ যেতিয়া বতাহৰ সাউন্ড বিলাক আহিছিল সেই বতাহৰ সাউন্ড বিলাকো বহুত বেলেগ ধৰণে আপোনালোকে চাবচোন যেতিয়া আপোনালোকে কোনোবা অপেন স্পেচত এটা থাকিব কোনো নাথাকে যেতিয়া বতাহ মাৰি থাকিব বতাহৰো সাউন্ড আহে সো অল অফ এ সাডেন তেওঁ ভয় খাইছিলে হি ফেল কোল্ড তেওঁ ঠাণ্ডা লাগিব ধৰিলে এণ্ড হাংগ্ৰি বিকজ অকল শুকান ব্ৰেড এখনহে খাইছিলে আৰু অকণমান ৱাটাৰ খাইছিলে এণ্ড ৱাজ ফিলিং মোৰ লনলি দেন হি হেড এভাৰ ফেল বিফৰ আৰু যিহেতু ইমান ডাঙৰ ফিল্ডছত তেওঁ অকলে আছে তেওঁ লাহে লাহে লনলি ফিল কৰাও ষ্টাৰ্ট কৰিলে He, however, soon fell asleep, being much tired with his long walk. আৰু যিহেতু তেওঁ সেইদিনা বহুত মাইলছ খোজকাঢ়িছিল তেওঁ বহুত টায়াৰ্ড ফিল কৰিছিল আৰু তেওঁ শুই থাকিলে When he got up next day, he was feeling terribly hungry, so he purchased a loaf of bread with the few coins that he had. So কি কৰিলে পিছদিনা যেতিয়া সাৰ পালে তেওঁ বহুত ভোক লাগিছিল কাৰণ আগদিনা আমি গম পাইছোঁ এই ড্ৰাই ব্ৰেড আৰু অলপ ৱাটাৰহে খালে চ' কেনেকৈ ভোক গুচিব এনাফ নাছিলে চ' পিছদিনা সাৰ পাই বহুত ভোক লগাৰ সময়ত তেওঁ কি কৰিলে He purchased a loaf of bread with a few coins that he had. যিখিনি few coins আছিলে তেওঁ সেইখিনি দি তেওঁ কি কিনিলে a loaf of bread কিনিলে So, এই পেছেজটোৰ এতিয়া আমি কুৱেশ্যনছখিনি চাই লওঁ আহক ফাৰ্ষ্টটো চাই লওঁ আহক When the night fell, he slept. A. In the open field. B. Under a pile of dry grass. C. In a farmer's cottage. D. Under a tree. So, পেছেজটো চাই লওঁ আহক পেছেজটোত আমি পঢ়োঁতে পাইছিলোঁ As the night fell, he slept under a haystack. Haystackত শুইছিলে হয়নে নহয় Lying in a meadow, haystack. So haystack মানে কৈছিলে মই pile of dry grass হয় so ইয়াৰে আনসাৰটো হৈ যাব অপশ্যন বি টো ইয়াতে কাৰেক্ট হ'ব under a pile of dry grass যিহেতু haystack ৱৰ্ডটো ইয়াতে নাই so আমি এইটো দিব লাগিব under a pile of dry grass কাৰণ মিনিং দুটা একে Number 2 to চাওঁ আহক He soon fell asleep because সি লগে লগে কি হ'ল যদিও ভয় খাইছিলে লগে লগে শুই থাকিলে কিয় শুই থাকিলে A. He was exhausted. B. He was all alone. C. He had not slept for days. D. He was very frightened. যদিও frightened আছিলে frightenedৰ কাৰণে তেওঁ টোপনি যোৱা নাছিলে কিন্তু বা বহুত দিন শুৱা নাছিলে সেই কথাটো ইয়াতে মেনশ্যন কৰা নাই alone আছিলে ভয় কৰিছিলে অলপমান বাট ভয় কৰাৰ কাৰণে তেওঁ শুই যোৱা নাছিলে কিহৰ কাৰণে শুই গৈছিলে আমি চাই লওঁ আহকচোন পেছেজটোত He, however, soon fell asleep, being much tired. Yet is a word to us, much tired with his long walk. Much tired মানে হৈ গৈছে আসলতে exhausted. So ইয়াতে যেটো exhausted word to নাই much tired আছে আমি meaning to বুজিয়ে পালো. He was exhausted. So exhausted মানেও much tired হেতুৱে বুজাই. So ইয়াতে এইটো correct হ'ব. Next to চাওঁ আহক number 3 টোত কি আছে With reference to the passage, consider the following statement. So ইয়াতে দুটা statement দিছে হেতু আমি কোনটো correct হয় ইয়াতে আমি উলিয়াব লাগিব Which of the statements given above are correct? 1. He was walking through the countryside. 2. The cottagers and farmers gave him enough food so that he could sleep at night without feeling hungry. So ইয়াতে দুটা কথা কৈছে ফাৰ্ষ্টটো কৈছে হি ৱাজ ৱাকিং থ্ৰু দ্য কাণ্ট্ৰিচাইডৰ মিনিংটো চাই লওঁ আহক কাণ্ট্ৰিচাইড মানে কি বুজাইছে কাণ্ট্ৰিচাইড মানে হৈছে লেণ্ড আউটচাইড টাউন অৰ চিটিজ উইথ ফিল্ডছ উডছ সেইবিলাক যেতিয়া আছে আপুনি যেতিয়া ধৰক এখন চিটিৰ পৰা যেতিয়া আপুনি ধৰক ভিলেজৰ ফালে যেতিয়া গৈ আছে তেতিয়া আপুনি উডছ দেখা পাব ফৰেষ্ট দেখা পাব বহুত গ্ৰীনাৰী দেখা পাব হয়নে নহয় ফিল্ডছ ডাঙৰ ডাঙৰ ফিল্ডছবিলাক দেখা পাব মিডোজবিলাক দেখা পাব সেইটো হৈ যায় একচুৱেলি কাণ্ট্ৰিচাইডৰ ভিউ চ' ইয়াতে ওৱানত সেইটো কৈছে হি ৱাজ ৱাকিং থ্ৰু দ্য কাণ্ট্ৰিচাইড টুত কৈছে দ্য কটেজাৰ্ছ এণ্ড ফাৰ্মাৰ্ছ গেভ হিম এনাফ ফুড চ' ডেট হি কুড শ্লিপ এট নাইট উইদাউট ফিলিং হাংগ্ৰি এইটো একেবাৰে ভুল হয় জাষ্ট এখন শুকান ব্ৰেড আৰু ৱাটাৰ দিছিল যাৰ ফলত কি হৈছিল তেওঁ ৰাতিটো কিন্তু ভোক লাগিছিল পিছদিনা হি ৱাজ টেৰিবলি হাংগ্ৰি চ' লোফ অফ ব্ৰেড কিনি খাইছিল চ' ইয়াতে আমি গম পালোঁ ষ্টেটমেণ্ট 1 টো আমাৰ কাৰেক্ট হ'ব হি ৱাজ ৱাকিং থ্ৰু দ্য কাণ্ট্ৰিচাইড তেওঁ যিহেতু 7 মাইলছ খোজকাঢ়ি আছিল আৰু ডেছক্ৰিপশ্যনৰ মতে আমাৰ এনেকুৱা লাগিছে তেওঁ
টাউন বা চিটিজত খোজকাঢ়ি থকা নাছিল তেওঁ কাণ্ট্ৰি চাইডত য'ত গ্ৰীনাৰী আছিল উডছ আছিল মেডোজ আছিল তাতে তেওঁ খোজকাঢ়ি আছিল চ' 1টো ইয়াতে কাৰেক্ট হ'ব Passage 3 to চাই লওঁ আহক It was already late when we set out for the next town. So ইয়াতে কি কৈছে এজন মানুহে কৈ আছে যে অলৰেডি লেট হৈ গ'ল যেতিয়া আমি নেক্সট টাউনখনত যাবৰ কাৰণে ডিচাইড কৰোঁ তেতিয়া অলৰেডি লেট হৈছেই মানে which according to the map was 15 kilometers away on the other side of the hills. So ক'ত আছিলে তেওঁলোকে মেপ ফ'ল' কৰিছিলে মেপ ফ'ল' কৰি তেওঁলোকে গম পাইছিল যে 15 কিলোমিটাৰ্ছৰ পিছত এখন তেওঁলোকে কি পাব এখন টাউন পাব আৰু টাউনখন ক'ত আছে দ্য আদাৰ চাইড অফ দ্য হিলছ মানে হিলৰ ইটো চাইডে তেওঁলোকৰ সেই টাউনখন আছে যোনখন 15 কিলোমিটাৰ্ছ আৱে হয় য'ত এতিয়া তেওঁলোক আছে তাৰ পৰা 15 কিলোমিটাৰ্ছ আৱে হয় There we felt that we would find a bed for the night আৰু তেওঁলোকে কি ভাবিছিল যেহেতু আমি 15 কিলোমিটাৰ্ছ গৈ পেলাই এখন টাউন পাম তাতে হয়তো আমি থাকিবৰ কাৰণে মানে জাগা পাই যাম ৰাতিটোৰ কাৰণে Darkness fell soon after we left the village. So যেতিয়া তেওঁলোকে ভিলেজখন এৰিছিল তেতিয়া কি হৈছিল অলৰেডি আন্ধাৰ হোৱা ষ্টাৰ্ট কৰিছিলে but luckily we met no one as we drove swiftly along the narrow winding road that lead to the hills. So যোনটো ৰাস্তা তেওঁলোকে গৈছে সেইটো বিৰাট নেৰো আছিল আৰু উইণ্ডিং মানে অকোৱা পকোৱা আছিলে আৰু ৰাস্তাত লাকিলি তেওঁলোকে একো ধৰক এনিমেলছ হওক বা কিবা একো লগেই পোৱা নাছিলে লাকিলি তেওঁলোকে ভালকে সেই ৰাস্তাটো ক্ৰছ কৰি যাব পাৰিছিলে which leads to the hills. As we climb higher it became cooler আৰু যেতিয়া সিহঁতি ওপৰলৈ গৈ আছিল মানে পাহাৰৰ ওপৰত যেতিয়া উঠি উঠি তেওঁলোকে গৈ আছিল গাড়ীৰে তেতিয়া কি হৈছিলে তেতিয়া লাহে লাহে যিমানে হায়াৰত গৈ আছে সিমানে তেওঁলোকে ঠাণ্ডা ফিল কৰা ষ্টাৰ্ট কৰিলে এণ্ড ৰেইন বিগান টু ফল আৰু বৰষুণো অহা ষ্টাৰ্ট কৰিলে লগতে ঠাণ্ডাও আছিল বৰষুণো অহা ষ্টাৰ্ট কৰিলে আৰু ৰাস্তাবিলাক বিৰাট অকোৱা পকোৱা আছিল making it difficult at times to see the road আৰু যেতিয়া কি হয় আপুনি যদি চাবচোন যেতিয়া আপুনি পাহাৰৰ ওপৰত উঠি থাকে তেনেকুৱা ৰাস্তাবিলাক বহুত ডেঞ্জাৰাছ থাকে হয়নে নহয় আপুনি বহুত সেফলি গাড়ী চলাব লাগে আপুনি বহুত কেয়াৰফুল হ'ব লাগে আৰু লগতে যদি বৰষুণ দি দিয়ে কি হয় তেতিয়া ইটস ভেৰি ডিফিকাল্ট মানে ভিজিবিলিটিটো নাথাকে তেতিয়া আপুনি ফ্ৰণ্টত কি আহি আছে আপুনি পুতুককৈ দেখা নাপায় চ' বৰষুণ দিলে আৰু বহুত সাৱধানে মানে গাড়ী চলাব লাগে আৰু বিশেষকৈ এইটো কিহৰ কথা কৈছে এইটো এটা পাহাৰৰ ওপৰত যোৱা ৰাস্তাৰ কথা কৈ আছে I asked John, my companion. So তেওঁৰ লগত কোন গৈছিল তেওঁৰ লগত এজন মানুহ গৈছিল তেওঁৰ নাম আছিলে জন টু ড্ৰাইভ মোৰ শ্ল'লি চ' যেতিয়া বতৰটো বেয়া হ'ল ধৰক বৰষুণ দিয়া ষ্টাৰ্ট কৰিলে পাহাৰত গৈ আছে ভিজিবিলিটি যেতিয়া ল' হয় তেতিয়া তেওঁ কি ক'লে তেওঁ ক'লে যে জনক যোনজন তেওঁ কম্পেনিয়ন আছিল তেওঁ ক'লে যে লাহে লাহে চলাবৰ কাৰণে টু ড্ৰাইভ মোৰ শ্ল'লি আফটাৰ উই হেড ট্ৰেভেল ফৰ এবাউট 20 কিলোমিটাৰ্ছ আৰু মেপত তেওঁলোকে কি দেখিছিলে মেপত দেখিছিলে 15 কিলোমিটাৰ্ছৰ পিছত তেওঁলোকে কি পাই যাব সেই টাউনখন পাই যাব বাট কি হ'ল যেতিয়া তেওঁলোকে গৈ আছে 20 কিলোমিটাৰ যেতিয়া ক্ৰছ কৰি গ'ল তেওঁলোকৰ তেতিয়া ডাউট হ'ল কি তেওঁলোকে দেখোন টাউনখনেই দেখা পোৱা নাই চাওকচোন দেয়াৰ ৱাজ ষ্টিল ন' চাইন অফ দ্য টাউন হুইচ ৱাজ মাৰ্কড অন দ্য মেপ চ' কি হ'ল যেতিয়া তেওঁলোকে গৈ আছিলে 20 কিলোমিটাৰ্ছ ক্ৰছ কৰিলে তেতিয়ালৈকেও কিন্তু তেওঁলোকে সেই টাউনখন দেখা নাপালে যোনটো টাউনৰ কথা সেই মেপখনত মাৰ্ক কৰা আছিলে চ' তাহাঁতেও কনফিউজ হ'ল কাৰণ মেপত কি দেখাইছিলে মেপত 15 কিলোমিটাৰ্ছহে দেখাইছিলে যে 15 কিলোমিটাৰ্ছ গ'লে তেওঁলোকে পাই যাব বাট এতিয়া তেওঁলোকে 20 কিলোমিটাৰো ট্ৰেভেল কৰিলে তাৰপিছত কিন্তু তেওঁলোকে দেখা পোৱা নাই We were beginning to get worried আৰু যেতিয়া তেওঁলোকে টাউনখন দেখা নাই পোৱা 15 কিলোমিটাৰ্ছ বাদ দি আৰু 5 কিলোমিটাৰ্ছ এক্সট্ৰা গ'ল 20 কিলোমিটাৰ্ছ হ'ল তেতিয়াও তেওঁলোকে যেতিয়া পোৱা নাই তেওঁলোকে চিন্তা কৰিব ধৰিলে they were worried Then without warning the car stopped and we found we had run out of petrol যেতিয়া ধৰক আপোনাৰ সিচুৱেশনটো এনেও বেয়া আছিল জায়গাটো বিচাৰি তেওঁলোকে পোৱা নাছিল তেতিয়া অল অফ এ সাডেন আৰু কি হ'ল তেওঁলোকৰ লগত কি হ'ল তেওঁলোকৰ গাড়ীখন বন্ধ হৈ গ'ল উইদাউট এনি ৱাৰ্নিং একো ৱাৰ্নিঙে দিয়া নাছিল যে পেট্ৰল আছে নে পেট্ৰল নাই নে উইদাউট ৱাৰ্নিং তেওঁলোকৰ গাড়ীখনো কিন্তু বন্ধ হৈ থাকিল কাৰণ তেওঁলোকৰ পেট্ৰল শেষ হৈ গ'ল চ' এইটো এটা ট্ৰেভেলাৰবিলাকৰ ধৰক বহুত ধৰণৰ ইনচিডেণ্ট হৈ থাকে ন এইটো এটা ধৰক আপোনাৰ এজন মানুহ যোনে ট্ৰেভেল কৰিছিল তেওঁৰ এটা সৰু ইনচিডেণ্ট হয় চ' ইয়াৰ ওপৰত আমি কুৱেশ্যনছখিনি চাই লওঁ আহক Question 1 to চাই লওঁ আহক The author asked John to drive more slowly. অথৰে কি কৈছে যোনজন আছিল ট্ৰেভেলাৰ হয়নে নহয় তেওঁৱে এই ষ্টৰিটো ডেপিক্ট কৰিছে চ' তেওঁৰ লগত এজন কম্পেনিয়ন আছিল তেওঁ হৈছে জন আৰু জনক তেওঁ কিয় গাড়ীখন লাহেকৈ চলাব কৈছিল কুৱেশ্যনটো এইটো সুধিছে এইট আছে আমাৰ দ্য ৰোড লেড টু দ্য হিলছ বিট আছে জন ৱাজ এন ইনএক্সপিৰিয়েঞ্চ ড্ৰাইভাৰ চিট আছে দ্য ৰোড ৱাজ নট ক্লিয়াৰলি ভিজিবল আৰু ডিট আছে দে ৱেৰ ইন ৱাইল্ডাৰনেছ এতিয়া নাম্বাৰ ডিটো হয় তেওঁলোকে জংঘলত আছিল ৱাইল্ডাৰনেছেই হয় সেইটো বাট এইটো কাৰেক্ট নহ'ব যাৰ ফলত সি কোৱা নাছিল যে লাহেকৈ চলাবৰ কাৰণে এইটো আছে দ্য ৰোড লেড টু দ্য হিলছত গৈ আছে হয় বাট সেইটো এটা কাৰেক্ট অপশ্যন আমাৰ নহয়
বিট আছে জন ৱাজ এন ইনএক্সপিৰিয়েঞ্চ ড্ৰাইভাৰ, এইটো নহয় কাৰণ জনে হিলছতে ইমান ভালকে চলাই গৈ আছিল, হয়নে নহয়? চ' সেইটো হ'ব নোৱাৰে, ইনএক্সপিৰিয়েঞ্চ ড্ৰাইভাৰৰ কথা অহা নাই ইয়াতে। ইয়াতে কাৰেক্টটো হ'ব আমাৰ চি, দ্য ৰোড ৱাজ নট ক্লিয়াৰলি ভিজিবল, কাৰণ ৰাস্তাটো ক্লিয়াৰলি ভিজিবল নাছিল। কিয় নাছিল? কাৰণ অলৰেডি ডাৰ্ক আছিল, মানে অলৰেডি আন্ধাৰ হোৱা ষ্টাৰ্ট কৰিলে, আৰু লগতে কি আহি গ'ল? লগতে বৰষুণ আহি গ'ল। চ' যেতিয়া বৰষুণ আহে আমি সকলোৱে জানো যে আমাৰ ৰাস্তাত গাড়ী চলাবৰ কাৰণে বহুত দিগদাৰ হয়, কাৰণ ভিজিবিলিটিটো ল' থাকে। চ' আমি সদায় ছেফলি গাড়ী চলাব লাগে যেতিয়া বৰষুণ দিয়া ষ্টাৰ্ট কৰে। চ' অথৰেও কি কৈছিল? অথৰে জনক লাহে লাহে গাড়ীখন চলাব কৈছিল, কাৰণ বৰষুণ দিয়া ষ্টাৰ্ট কৰিলে আন্ধাৰ আছিল আৰু ভিজিবিলিটিটো ক্লিয়াৰ নাছিল সেইবাবে। Number 2 to চাওঁ আহক, the traveler set out for the town although it was getting dark because, so traveler কি ডিসাইড কৰিছিলে? সেই ভিলেজখনৰ পৰা টাউনলৈ যাবলৈ ডিসাইড কৰিছিল, যদিও ডাৰ্কনেছ আছিল, যদিও আন্ধাৰ হোৱা ষ্টাৰ্ট কৰিছিল, তেওঁ যাব বিচাৰিছিল। কিয়? ইয়াতে সুধিছে কিয়? A, they were in a hurry. B, the next town was a short distance away and was a hill resort. C, they were in wilderness. D, the next town was a short distance away and promised a good rest for the night. So তেওঁলোকে কিয় ডিসাইড কৰিছে? সেই ৰাতিও যে তেওঁলোকে 15 কিলোমিটাৰ্ছ ড্ৰাইভ কৰি সেইখন হিলটো পাৰ হৈ এখন তাতে যাব বিচাৰিছিল, কিহৰ কাৰণে? এখন টাউন আছিল কাৰণে তেওঁলোকে যাব বিচাৰিছিল, বাট কিয়? A, they were in a hurry, এইটো নহয়। B আছে, the next town was a short distance away and was a hill resort, এইটো আমাৰ নহয়। C আছে, they were in wilderness, এইটো আমাৰ নহয়। আমাৰ ডিটো ইয়াতে কাৰেক্ট হ'ব, the next town was a short distance away and promised a good rest for the night. So তেওঁ কি ডিসাইড কৰিছিলে? যে যিহেতু 15 কিলোমিটাৰ্ছ হয়, আমি ড্ৰাইভ কৰি ছেফলি যাব পাৰিম, আৰু তাতে গৈ পেলাই আমি ক'ৰবাত নহয় ক'ৰবাত জাগা পাম ৰেষ্ট কৰিবৰ কাৰণে। চ' ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব ডি। Number 3 to চাই লওঁ আহক, the traveler were worried about 20 kilometers because তেওঁলোকে যে 20 কিলোমিটাৰ ক্ৰছ কৰি গ'ল, তাৰপিছত তেওঁলোকে চিন্তা কৰা ষ্টাৰ্ট কৰিলে। কিয়? কাৰণ মেপত অকল 15 কিলোমিটাৰ্ছ গৈয়ে নেক্সট টাউনখন পোৱাৰ কথা আছিলে। অপশ্যনছখিনি চাওঁ আহক। এত আছে, ইট ৱাজ এ লনলি কাণ্ট্ৰি চাইড। বিত আছে, দে প্ৰবেবলি ফিয়াৰ্ড অফ হেভিং লষ্ট দেয়াৰ ৱে। চিত আছে, দ্য ৰেইন বিগান টু ফল। ডিত আছে, ইট ৱাজ গেটিং কোল্ডাৰ এজ দে ড্ৰভ। চ' নাম্বাৰ ডিটোত আমাৰ আছে, ইট ৱাজ গেটিং কোল্ডাৰ এজ দে ড্ৰভ, এইটো ৰং হ'ব। ঠাণ্ডা লগাৰ কাৰণে তেওঁলোকৰ ভয় লগা নাছিল বা ৱৰি কৰা নাছিল। চিট আছে, দ্য ৰেইন বিগান টু ফল, এইটো কাৰণেও তেওঁলোকে ভয় কৰা নাছিল। তেওঁলোকে কৈছিল গাড়ী লাহেকে চলাবলৈ, বাট ভয় কৰা নাছিলে। নাম্বাৰ 8 আছে, ইট ৱাজ এ লনলি কাণ্ট্ৰি চাইড। হয়, কাণ্ট্ৰি চাইডটো লনলি হয়, বাট এইটো কাৰণো নহয়, লনলি কাৰণ তেওঁলোকে চিন্তা কৰা নাছিলে। চ' ইয়াতে আমাৰ বিটো কাৰেক্ট হ'ব, দে প্ৰবেবলি ফিয়াৰ্ড অফ হেভিং লষ্ট দেয়াৰ ৱে, কাৰণ যেতিয়া 20 কিলোমিটাৰ আহি তেওঁলোকে টাউনখন নাপালে, তেওঁলোকে চিন্তা কৰিব ধৰিলে আৰু ভাবিলে যে হয়তো তেওঁলোকে ৰাস্তা হেৰালে। আহকচোন আমি পেছেজ 4টো চাই লওঁ। A majority of the TB infected in India are poor, lack sufficient nutrition, suitable housing and have little understanding of prevention. So ইয়াতে কি কৈছে? ইয়াতে কৈছে আমাৰ TB ডিজিজটোৰ কথা কৈছে। TBৰ ফুল ফৰ্মটো হৈছে টিউবাৰকুলোচিছ। টিউবাৰকুলোচিছ এটা বেক্টেৰিয়েল ডিজিজ হয়। আপোনাৰ বতাহত এনেকুৱা ধৰণৰ মানে বেমাৰটো আহে, যদি আপুনি কোনোবা ইনফেক্টেড পাৰ্চনৰ ওচৰত কেতিয়াবা আছিলে, তেনেকুৱা ধৰণৰ হ'ব পাৰে। চিমটমছবিলাক ধৰক ফিভাৰ হ'ব পাৰে, কাফিং হ'ব পাৰে, বহুতৰ ক্ষেত্ৰত বেলেগ বেলেগ ধৰণৰ চিমটমছ হয়। বাট আমাৰ কি কৈছে? আমাৰ ইণ্ডিয়াত TB ইনফেক্টেড পিপলবিলাক বেচিকেলি কোনটো ছেকশ্যনৰ হয়? বেছিকৈ পুৰ ছেকশ্যনৰ পিপলৰ TB ইনফেকশ্যনটো বেছি হয়, বিকজ তাহাঁতি প্ৰপাৰ কোৱান্টিটি অফ ফুড কেতিয়াবা নাপায়, নিউট্ৰিশ্যন থকা ফুডখিনি তেওঁলোকে নাপায়, যিহেতু তেওঁলোক পুৱাৰ হয়। সুইটেবল হাউচিং, ধৰক প্ৰপাৰ এটা এনভাইৰনমেণ্টত নাথাকে, ক্লিন নহয়, এণ্ড হেভ লিটল আণ্ডাৰষ্টেণ্ডিং অফ প্ৰিভেনশ্যন, আৰু বেমাৰটো হ'লে যে কেনেকৈ বাচিব লাগিব, কেনেকৈ কি কৰিব লাগিব, সেইখিনি তেওঁলোক এৱেৰ নহয়। চ' যাৰ ফলত সেই পুৱাৰ ছেকশ্যনটোৰ TB হোৱা বেছিকৈ দেখা যায়। TB then devastates families. চ' এতিয়া যদি কাৰোবাৰ ঘৰত ধৰক TB হ'ল, টিউবাৰকুলোচিছ হ'ল, আৰু যদি তেওঁলোক বহুত পুৰ হয়, তেওঁলোকে প্ৰপাৰ ফুডোতো দিব নোৱাৰিব, হয়নে নহয়? যিখিনি খুৱাব লাগে। TBৰ নিচিনা বেমাৰ হ'লে একচুৱেলি কি হয়? আমাৰ ফুড হেবিটটো বহুত ভাল কৰি দিব লাগে, বহুত ধৰণৰ আপোনাৰ নিউট্ৰিয়েণ্টছ থকা ফুড খুৱাব লাগে, আৰু যদি দুখীয়া হয় তেওঁলোকে কেনেকৈ কৰিব? আৰু এটা কথা হৈ যায় যে চাওক, TB দেন ডিভাষ্টেটছ ফেমিলিজ, হয়নে নহয়? চ' কাৰোবাৰ যদি হৈ যায়, আকৌ প্ৰপাৰ কেয়াৰ নল'লে বাকীকেইজনৰো হ'ব পাৰে, আৰু ফাইনেলি সেই ফেমিলিটোৰে বহুত মানুহৰ ডেথ হৈ যাব পাৰে। মেক্স দ্য পুৱাৰ পুৱাৰাৰ। চ' কি কৰে? TBয়ে একচুৱেলি পুৱাৰক আৰু পুৱাৰ কৰি দিয়ে, পাৰ্টিকুলাৰলি এফেক্টছ উইমেন এণ্ড চিলড্ৰেন এণ্ড লিডছ টু অষ্ট্ৰেচাইজেশ্যন এণ্ড লছ অফ এমপ্লয়মেণ্ট। আৰু কি কৰে? অষ্ট্ৰেচাইজেশ্যন মানে হৈছে আপোনাক মানে গোটেই ছ'চাইটিৰ পৰা মানে ডিছকাৰ্ড কৰি দিয়ে। আপুনি মানে কোনো ধৰণৰ ফেষ্টিভেল, কোনো ধৰণৰ ভাল আপোনাৰ মানে আপুনি ক'তো মানে যাব নোৱাৰা কৰি দিয়ে, আপোনাক মানে ডিছকাৰ্ড কৰি দিয়ে, ছ'চাইটিয়ে যেন আপোনাক মানে এঘৰীয়া কৰি দিয়ে, তেনেকুৱা হৈ যায়। আৰু যাৰ ফলত
কি হয় যদি কোনোবাই কামো কৰিছিল গম পায় যে তেওঁলোকৰ ঘৰত টিবি হৈছে সেই ইনষ্টিটিউশ্যনেও সেই মানুহবিলাকক একচেপ্ট কৰিব টান পায় so truth is that even if TB does not kill them সেইটোৱে ইভেন ইফ টিবি ডাজ নট কিল টিবিয়ে মানুহ একচুৱেলি নামাৰে কিহে একচুৱেলি মাৰিব হাংগাৰ এণ্ড পভাৰ্টি উইল কাৰণ তেওঁলোক যিহেতু দুখীয়া ছেকশ্যনৰ হয় তেওঁলোকক টিবি বেমাৰটো ভাল হ'বৰ কাৰণে কি লাগে আমাক টিবি বেমাৰটো ভাল হ'বৰ কাৰণে প্ৰপাৰ কেয়াৰ প্ৰপাৰ নিউট্ৰিশ্যন আৰু ফুডটো প্ৰপাৰলি হ'ব লাগে আৰু যিহেতু তেওঁলোক পুৰা ছেকশ্যনৰ পৰা হয় যাৰ ফলত কি হ'ব টিবিয়ে নামাৰিলেও কিহে তেওঁলোকক মাৰিব হাংগাৰ এণ্ড পভাৰ্টি Another truth is that deep-seated stigma lack of counseling, expensive treatment, and lack of adequate support from provider and family, coupled with torturous side effects, demotivate patients to discontinue treatment with disastrous health consequences. So, ইয়াতে কি কৈছে আৰু এটা কথা হৈছে যে কি ফাৰ্ষ্টটো ক'লে যে পভাৰ্টি হাংগাৰে টিবিয়ে নামাৰিলেও পভাৰ্টি হাংগাৰেও মাৰি দিব পাৰে আৰু নেক্সটটো কি কৈছে ডিপ চিটেড ষ্টিগমা মানে হৈছে আমি মানে এটা ডিছগ্ৰেচ মানে টিবি হৈ গ'ল যেন বহুত ডাঙৰ প্ৰব্লেম এটা হৈ গ'ল টিবি হৈ গ'ল মানে গোটেই ফেমিলিটোত শ্বেম আহি গ'ল বা তেনেকে মানে ধৰি লয় সেই বস্তুটো মানে টিবিটো মানুহে মানে বেমাৰতকৈও বেছিকৈ যেন অলপ বেলেগ ধৰণে চায় তেনেকুৱা আমাৰ ইণ্ডিয়ান ছ'চাইটিত তাৰপিছত লেক অফ কাউন্সিলিং যিহেতু তেওঁলোক দুখীয়া হয় বা কাউন্সিলিং দিব পৰাকৈ তেনেকুৱা কোনো মানে নাই ধৰক কাউন্সিলিং যদি কৰিব পাৰে তেতিয়াহ'লে কি হ'ব তেতিয়া আমাৰ প্ৰব্লেমছবিলাক ছল্ভ হ'ব হয়নে বাট লেক অফ কাউন্সিলিঙৰ কথা কৈছে ইয়াতে এক্সপেঞ্চিভ ট্ৰিটমেণ্ট আৰু টিবি ট্ৰিটমেণ্টটো একচুৱেলি এক্সপেঞ্চিভো হয় এণ্ড লেক অফ এডুকেট ছাপৰ্ট ফ্ৰম প্ৰভাইডাৰ আৰু এনেকুৱা ধৰণৰ বেমাৰ হ'লে আচলতে ফেমিলি বা যোন তেওঁলোকক হেল্প কৰিছে তেওঁলোকে ছাপৰ্ট কৰিব লাগিব মানে মৰেল ছাপৰ্টটো বহুত দৰকাৰ আপোনাৰ ফিজিকেলি মানুহ এজনৰ বেমাৰ হৈ থাকিলে ভাল হ'বলৈ অকল মেডিচিন খালেতো নহ'ব কি কৰিব লাগিব তেওঁলোকক ফেমিলিও ছাপৰ্ট কৰিব লাগিব আৰু টিবিটো এনেকুৱা এটা বেমাৰ য'ত কি হয় ছ'চাইটিয়ে সেই তেনেকুৱা মানুহক বেলেগকৈ ৰাখিব চেষ্টা কৰে আৰু সেই ছাপৰ্টটো সেই মৰেল ছাপৰ্টটো নাপায় যাৰ ফলত কি হৈ যায় যাৰ ফলত ধৰক আপোনাৰ তেওঁলোকে আধাতে ট্ৰিটমেণ্ট বাদ দি দিয়ে ডিপ্ৰেশ্যনত আহি যায় তেনেকুৱা হয় ইয়াতে কি লিখিছে চাওঁ আহক ইয়াতে লিখিছে কাপল উইথ টৰ্চাৰাছ ছাইড ইফেক্টছ লগতো ছাইড ইফেক্টছবিলাক আছেই বেমাৰ এটা হ'লেতো ছাইড ইফেক্টছ থাকেই ডিম'টিভেট পেচেণ্টছ আৰু কি কৰে সেইবিলাক ক্ষেত্ৰত গোটেই আপোনাৰ ছ'চিয়েল ইছ্যু আহি যায় আপোনাৰ কাউন্সিলিং নাথাকে প্ৰপাৰ যদি খাবও নাপায় কোনেও যদি ছাপৰ্টো নকৰে ট্ৰিটমেণ্টটো বহুত মানে এক্সপেঞ্চিভ হৈ যায় প্লাছ সেই ট্ৰিটমেণ্টখিনিৰো ছাইড ইফেক্ট থাকে যাৰ ফলত কি হয় পেচেণ্টছবিলাক ডিম'টিভেট হৈ যায় তেওঁলোকে কি কৰে যিহেতু টিবি কোৰ্ছৰ মেডিচিনছবিলাক আপোনাৰ 1 year 6 months এনেকুৱাৰ কাৰণে দিয়ে সেই তেওঁলোক ডিম'টিভেট হৈ যায় আৰু মাজতে মেডিচিন লোৱা ষ্টপ কৰি দিয়ে বা ট্ৰিটমেণ্টটো ষ্টপ কৰি দিয়ে যাৰ ফলত কি হয় যাৰ ফলত ডিষ্টেৰিয়াছ হেল্থ কনচিকুৱেঞ্চ বুলি লিখিছে মানে যাৰ ফলত তেওঁলোকৰ ডেথো হ'ব পাৰে চ' এই পেছেজটো পঢ়ি আমি এইটোৱে গম পালোঁ যে টিবি হ'লেও আমি এটা মৰেল ছাপৰ্ট দিব লাগে আৰু আমি কাউন্সিলিং কৰাটো দৰকাৰ তেনেকুৱা ধৰণৰ এৱেৰনেছ প্ৰগ্ৰাম পাতাটো দৰকাৰ যাতে তেওঁলোকৰো সেই টিবিৰ পৰা সেই ষ্টিগমা সেই যিবিলাক মিছকনচেপশ্যনছ আছিল সেইবিলাক যাতে নাইকিয়া হৈ যায় চ' আহকচোন কুৱেশ্যনছখিনি ইয়াতে কি আছে চাওঁ Which one of the following is the most logical, rational, and crucial message conveyed by the above passage? So, passage to আমাক কি message দিব খুজিছে লজিকেলো আছে ৰেচনেলো আছে ক্ৰুচিয়েল কোনটো মেছেজ আচলতে কনভে কৰিব খুজিছে সেই পেছেজটোৱে It as a TB is not a curable disease in Indian circumstances. B it as a curing TB required more than diagnosis and medical treatment. C it as a government surveillance mechanism is deficient and poor people have no access to treatment. Did I say India will be free disease like TB only when its poverty alleviation programs are effectively and successfully implemented? So here first to say ahok first to say TB is not a curable disease in Indian circumstances. Etu ekebare wrong hoy ajikali bahut dhoroner initiative loise government health department e bahut dhoroner program establish korise related to TB aru gaon goyu teoluke ajikali awareness program patise aru TB is curable ajir dinot TB is curable so eto amar correct nohobo yate hetu message dibo খুজাই নাই not curable মেছেজটো দিব খুজাই নাই বিট আছে curing TB required more than diagnosis and medical treatment বিট আমি আহিম সিটো চাই লওঁ government surveillance mechanism is deficient and poor people have no access to treatment এইটো নহয় কাৰণ poor people treatment পাই easily available হয় গভৰ্ণমেণ্টে তেনেকুৱা স্কিমছে বনাইছে so এইটো সিটো নহব আৰু ডিটো আছে India will be free disease like TB only when its poverty alleviation programs are effectively and successfully implemented এইটো নহয় কাৰণ
বেমাৰ এটা হেৰি কৰিবৰ কাৰণে অকলটো when it is poverty alleviation program পাতিলে এইটো নহ'ব ন there are other reasons also so D2 নহয় ইয়াৰে correct answerটো হ'ব আমাৰ B2 কি কৈছে curing TB required more than diagnosis and medical ট্ৰিটমেণ্ট মানে কি কৈছে ডায়েগনচিছটো দৰকাৰ হয় প্লাছ মেডিকেল ট্ৰিটমেণ্টটো দৰকাৰ সেইখিনিও পাই যাব তাৰ বাহিৰে কি হ'ব তাৰ বাহিৰে মৰেল ছাপৰ্ট সেই ষ্টিগমাবিলাক নাইকিয়া কৰিব লাগিব যে টিবি হ'লে তেওঁলোকক আমি একেবাৰে বাদ দি দিব লাগিব তেওঁলোকক আমি ইনভলভ কৰিব নোৱাৰোঁ তেনেকুৱা একো কথা নাই চ' টিবিটো ভাল কৰিবলৈ ডায়েগনচিছ বা মেডিকেল ট্ৰিটমেণ্টতকৈও আপোনাৰ প্ৰপাৰ মৰেল ছাপৰ্ট কেয়াৰ ফেমিলিৰ পৰা আপোনাৰ ছাপৰ্টখিনি লাগিব চ' বিটো ইয়াতে কাৰেক্ট হ'ব ইয়াতে সেই মেছেজটোৱে দিব খুজিছে আজি মই আপোনালোকৰ লগত ডিছকাছ কৰিলোঁ কম্প্ৰিহেনশ্যন এনেকুৱা ধৰণৰ কম্প্ৰিহেনশ্যন এক্সামত দেখা পোৱা যায় ইম্পৰ্টেণ্ট পইণ্টটো হ'ল আপোনালোকে যেতিয়া কম্প্ৰিহেনশ্যনটো কৰিব কম্প্ৰিহেনশ্যনটো ভালকৈ পঢ়িব লাইন বাই লাইন পঢ়িব আৰু তাতে কি মিনিং কৰিছে সেইটো বুজিব চেষ্টা কৰিব প্লাছ টাফ যিবিলাক ৱৰ্ড আছে সেই ৱৰ্ডবিলাকৰ মিনিংবিলাক বুজিবৰ চেষ্টা কৰিব কাৰণ কেতিয়াবা কুৱেশ্যনত দেখিছেই নহয় যে ৱৰ্ডটো দিয়া থাকে মিনিংটো মানে উলিয়াব লাগে তেনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাকো থাকে বা ৱৰ্ডটোৰে ছেইম মিনিং আমি পেছেজটোত বিচাৰি পাওঁ তেনেকুৱাও থাকে চ' আমাৰ মিনিংটো জানাটো বহুত দৰকাৰ আৰু পেছেজটোৱে কি বুজাইছে সেইখিনি ভালকৈ বুজি পোৱাটো দৰকাৰ যাতে আমি আনচাৰ্ছবিলাক কাৰেক্ট কৰিব পাৰোঁ আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকৰ হেল্প হ'ব ভিডিঅ'টো ভাল লাগিল যদি ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব থেংক ইউ